যিহেতু এতিয়াও কলিয়াবৰত অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি। আৰু মই এই মুহূৰ্তত আছোঁ কলিয়াবৰ মিছাৰ যি খালৈয়াটি অঞ্চল। আৰু মই দেখুৱাম পোনে পোনে দৃশ্য, এয়া কৃষি পথাৰ, এয়া হেণ্ডালি, এয়া ভাতকেৰেলাৰ হেণ্ডালি, এনেদৰে কলঙৰ বাঢ়নী পানীত ডুব গৈছে। আৰু এই যি এই হেণ্ডালি আছে, হেণ্ডালিৰ সম্পূৰ্ণ তলভাগ পানীত বুৰ গৈছে, কিয়নো কলঙৰ যি জলস্তৰ বৃদ্ধি হোৱাৰ লগে কাষৰীয়া অঞ্চল, যি খালৈয়াটি কাষৰীয়া কৃষিভূমি অঞ্চল, কিন্তু পানীয়ে ডুবাইছে। কাৰণ এই অঞ্চলত পূবত পূব অঞ্চলতকৈ, কলিয়াবৰ পূব অঞ্চলতকৈ ইয়াত কিন্তু জলস্তৰ বৃদ্ধি হৈছে বা বৃদ্ধি হৈয়ে আছে, কিয়নো কলং নদীৰ সৈতে সংযোগ হৈছে দুখনকৈ উপনৈ। যিহেতু দিজু আৰু মিছা এই দুখনৰ নৈ পানী এই কলঙত সংযোগ হোৱাৰ ফলত ইয়াত কিন্তু জলস্তৰ অধিক বৃদ্ধি পাইছে। কলিয়াবৰ পশ্চিম অঞ্চল, ইয়াৰ মিছাৰ খালৈয়াটি অঞ্চল দেখা গৈছে এনেদৰে বহু বিঘা কৃষিভূমি এনেদৰে পানীত ডুব গৈছে। আৰু ইয়াৰ হেণ্ডালিত দেখা গৈছে, ইয়াৰ হেণ্ডালিত ভাতকেৰেলা, তিতাকেৰেলাকে ধৰি অন্যান্য শাক পাচলি ইয়াত খেতি আছে, বিঘাই বিঘাই খেতি আছে, কিন্তু সেই খেতি বা কৃষিভূমি এতিয়া পানীৰ তলত বুৰ গৈছে। মই দেখুৱাম সেই সামগ্ৰিক দৃশ্য, এয়া কলিয়াবৰ মিছাৰ খালৈয়াটি অঞ্চল, এক কৃষি প্ৰধান অঞ্চল। এই অঞ্চলটোৰ ৰাইজে কৃষিৰ ওপৰতেই নিৰ্ভৰশীল, কিয়নো এই অঞ্চলৰ ৰাইজে কৃষিৰ ওপৰত নিৰ্ভৰশীল হৈয়ে তেওঁলোকৰ ঘৰখন চলাই আছে। কিন্তু এই কলঙৰ বাঢ়নী পানীয়ে কিন্তু এই অঞ্চলৰ কৃষি প্ৰধান অঞ্চল ব্যাপক ক্ষতিসাধন কৰিছে, আৰু বহু লোকৰ কৃষি পথাৰ এনেদৰে পানীত ডুব গৈছে। মই দেখুৱাইছোঁ এয়া ভাতকেৰেলা আৰু হেণ্ডালি এনেদৰে পানীত ডুব গৈছে। আৰু যিহেতু পানী বৃদ্ধি হৈ আছে পশ্চিম অঞ্চলত, হাতীমৰা মথাউৰি ভাঙি যি 2 তাৰিখে মথাউৰি ভাঙি যি জলপ্ৰল হৈছিল, তাৰ আজি প্ৰায় 11টা দিন হ'ল, আৰু দেখা গৈছে পশ্চিম অঞ্চলত এতিয়া কিন্তু জলস্তৰ হ্ৰাস পোৱা নাই। আৰু এনেদৰে দেখা গৈছে এইসমূহ কৃষিভূমি এতিয়াও পানীত ডুব গৈছে। আৰু যি এই কৃষিভূমিৰ পাছফালে যিটো গৃহ আছে, গৃহ এতিয়াও পানীতে বুৰ গৈছে। আৰু এই পানীৰেই অহা যোৱা কৰিবলগীয়া হৈছে ইয়াৰ যিসকল কৃষি প্ৰধান অঞ্চলৰ ৰাইজ আছে, তেওঁলোক এতিয়াও এই পথৰে কিন্তু অহা যোৱা কৰিবলগীয়া হৈছে। আমি স্থানীয় লোক আছে, ইয়াত কৃষক আছে, আমি তেওঁলোকৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম, যিহেতু তেওঁলোক কৃষি এই অঞ্চলটো কৃষি প্ৰধান অঞ্চল। আৰু দেখা গৈছে ইয়াত যি কলঙৰ বান এতিয়াও কিন্তু হ্ৰাস হোৱা নাই। আমি দেখুৱাই আছোঁ এই দৃশ্য, এয়া এই পথটো যি ঘৰলৈ যায় পথটো এতিয়াও পানীৰ তলত ডুব গৈছে। এয়া হেণ্ডালিৰ অৱস্থা, এয়া সকলো যি হেণ্ডালিত ভাতকেৰেলা লেৰেলি গৈছে, অধিক পানীৰ বাবে গছ যি গছৰ গুৰি পচি গৈছে। আৰু এনেদৰে দেখা গৈছে কৃষি প্ৰধান অঞ্চলটো, এই কৃষিভূমি এনেদৰে নষ্ট হৈছে। সমান্তৰালকৈ দেখুৱাম ইয়াত এয়া কচু খেতিও কৰিছে, কচু খেতিও এয়াও নষ্ট হৈ যাব বুলি তেওঁলোকে মন্তব্য কৰিছে ইতিমধ্যে। আৰু আমি দেখুৱাই আছোঁ ইয়াক কচু খেতি কৰিছে, এই কচু খেতিও কিন্তু নষ্ট হোৱাৰ উপক্ৰম ঘটিছে। আৰু যি কৃষি প্ৰধানৰ গৰাকী আছে, কৃষি ভূমি গৰাকী, আমি তেওঁলোকৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম, যিহেতু তেওঁলোক ইয়াতে আছে, আমি তেওঁলোকৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম। এই আপোনাৰ নেকি খেতি কৰিছিলে? মই ভাতকেৰেলা লগাইছিলোঁ, তাৰপিছত কচু আছিল, ভেন্দি আছিল, জিকা আছিল, বেঙেনা আছিল। কচুটো আপোনাৰ 1 বিঘা, জিকা 0.5 বিঘা, ভাতকেৰেলা 0.5 বিঘা, তাৰপিছত ভেন্দি 1 বিঘা, বেঙেনা 1 বিঘা, গছবোৰ মৰি গৈছে। ভেন্দিটো তলত পৰি গৈছে একদম পানীৰ পিছফালে, বেঙেনাটো তলত পৰিছে, কিন্তু কচুটো এইটো আৰু এয়া ভাতকেৰেলা গছ মৰিয়ে গৈছে। লোকচানটো এতিয়া ধৰক 50 টকা কেজি ভাতকেৰেলা, সপ্তাহতো আপুনি আমি 2 দিন কাটো, 20 কেজিকে ধৰিলেও ধৰক সপ্তাহত এমোনে ধৰক, এমোন ধৰিলেতো আমি সপ্তাহত যেনেকে চলিব পাৰোঁ, বা জিকা সপ্তাহত এমোন, ভাত বেঙেনা 1 মোনে ধৰিছোঁ। আজিকালিতো বস্তুৰ কিমান দাম জানেই, ক'বলৈ গ'লে সপ্তাহত মানে কমেও মানে আমাৰ 2-3 হাজাৰ টকা বেচা কিনা হয়, এতিয়াতো 1 টকাও নাইকিয়া হৈছে। আমি ইয়াতে আছোঁ, ৰাস্তাতে আছোঁ। নিশ্চয়কৈ যিহেতু সপ্তাহটোত তেওঁলোকে এটা ভাল উপাৰ্জন কৰি আছে কৃষিৰ পৰাই, যিহেতু কৃষি প্ৰধান অঞ্চল, কিন্তু এই কৃষিভূমি কলঙৰ বানে নষ্ট কৰাৰ ফলত তেওঁলোকৰ যি উপাৰ্জনৰ পথ, সেই উপাৰ্জনৰ পথ নোহোৱা হৈ পৰিছে। কলঙৰ এই প্ৰলয়ংকাৰী বানে কিন্তু বাৰুকৈ প্ৰভাৱ বিস্তাৰ কৰিছে, যি কৃষি প্ৰধান অঞ্চলক, কৃষি প্ৰধান অঞ্চলৰ যি কৃষক ৰাইজক বাৰুকৈ কিন্তু ক্ষতিগ্ৰস্ত কৰিছে, কিয়নো কলঙৰ বান এতিয়াও অপৰিৱৰ্তিত হৈ আছে। পশ্চিম অঞ্চলত কিন্তু পানীৰ জলস্তৰ, কলঙৰ জলস্তৰ কিন্তু হ্ৰাস পোৱা নাই, দুখনকৈ উপনৈ এই কলঙত লগ লাগিছে, মিছা আৰু দিজু। আৰু সেই পানীয়ে কিন্তু পশ্চিম অঞ্চলত জলস্তৰ কলঙৰ বৃদ্ধি কৰি আছে, যাৰ ফলত এতিয়াও কিন্তু এই কলংকৰীয়া ৰাইজৰ বা এই খালৈয়াতে কলংকৰীয়া ৰাইজৰ কৃষিভূমি এতিয়াও কিন্তু পানীৰ তলত ডুব যোৱা পৰিলক্ষিত হৈছে।